আজিৰ ক্লাছটো বহুত ইণ্টাৰেষ্টিং হয় কাৰণ আজি আমি শিকিবলৈ গৈ আছোঁ যে বাক্য এটাত আমি কেতিয়া সঠিকভাৱে অলছ' ইউজ কৰোঁ, কেতিয়া টু ইউজ কৰোঁ, আকৌ কেতিয়া এজ ৱেল ইউজ কৰোঁ, নাইবা ইভেন ইউজ কৰোঁ বা এইডাৰ ইউজ কৰোঁ। যে বাক্যত আমি কেনেকৈ এই 5টা শব্দ ইউজ কৰোঁ সঠিকভাৱে তাকে আজি আমি বুজিবলৈ চেষ্টা কৰিম। অলছ', টু, এজ ৱেল, ইভেন, এইডাৰ, এই 5টাৰ অৰ্থ হৈছে তো বন্ধুসকল বাক্য এটাত আমি কেনেকৈ এই 5টা শুদ্ধকৈ ব্যৱহাৰ কৰিব পাৰোঁ তাকে আজি আমি আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব। তাত লিখিছোঁ চাওক যে অলছ', টু, এজ ৱেল, ইভেন, এইডাৰ। আকৌ ইয়াতে লিখি দিছোঁ যে ডেট মিনছ যেতিয়া বাক্য এটাত আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমি এই 5টাৰ যিকোনো এটা আমি ইউজ কৰিব লাগে। তো এই 5টাক আমি কেনেকৈ ইউজ কৰিব পাৰোঁ শুদ্ধভাৱে তাকে আমি আজি আলোচনা কৰিম। ইয়াতে প্ৰথমতে মই লিখিছোঁ চাওক অলছ', টু, এজ ৱেল, এই 3টাক আমি পজিটিভ এণ্ড ইণ্টাৰগেটিভ চেণ্টেন্সত আমি ব্যৱহাৰ কৰিম। পজিটিভ মানে হৈছে ধৰক হয়বোধক বাক্য, আকৌ ইণ্টাৰগেটিভ মানে হৈছে প্ৰশ্নবোধক বাক্যত আমি ব্যৱহাৰ কৰিম। আকৌ ইভেনটোক আমি পজিটিভ এণ্ড নেগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰিম। পজিটিভ মানে হৈছে হয়বোধক, আকৌ নেগেটিভ মানে হৈছে নহয়বোধক বাক্যত আমি ব্যৱহাৰ কৰিম ইভেনটোক। আকৌ এটা বস্তু লক্ষ্য কৰিব যে নেগেটিভ চেণ্টেন্সত আমি অলছ', টু, এজ ৱেল এই 3টা আমি ব্যৱহাৰ নকৰোঁ, ইণ্টাৰগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰোঁ। আকৌ ইয়াতে লক্ষ্য কৰোঁ এইডাৰটো আমি নেগেটিভ এণ্ড নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰোঁ। যে এইডাৰটো আমি নেগেটিভ নহ'লে নেগেটিভ ইণ্টাৰগেটিভ, ডেট মিনছ নেগেটিভ ইণ্টাৰগেটিভ মানে হৈছে প্ৰশ্নসদৃশ বাক্যটো আমি নহয়বোধকত লিখিব লাগিব, এইটো হৈছে নেগেটিভ ইণ্টাৰগেটিভ। তো আমি কি বুজি পালোঁ যে অলছ', টু, এজ ৱেল এই 3টা আমি পজিটিভ এণ্ড ইণ্টাৰগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰিম। আকৌ ইভেনটো আমি পজিটিভ এণ্ড নেগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰিম। এইডাৰটো আমি ব্যৱহাৰ কৰিম নেগেটিভ এণ্ড নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্সত আমি ব্যৱহাৰ কৰিম। এতিয়া আমি কেইটামান এক্সাম্পল সহকাৰে বুজিবলৈ চেষ্টা কৰিম। তো ইয়াৰ আগতে কৈ দিছোঁ বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। তো বন্ধুসকল প্ৰথম বাক্যটোলৈ লক্ষ্য কৰক যে মই ইয়াতে লিখিছোঁ ময়ো আহি আছোঁ, ময়ো আহি আছোঁ। চাওক ইয়াতে যে এটা আহি গৈছে যে ময়ো আহি আছোঁ। এই বাক্যটো আমি 3 ধৰণে লিখিব পাৰোঁ। যে আই এম অলছ' কামিং, আই এম কামিং টু, ইয়াতে লক্ষ্য কৰক মই টু ইউজ কৰিছোঁ, আকৌ এইটোত অলছ' ইউজ কৰিছোঁ। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক যে আই এম কামিং এজ ৱেল, ইয়াতে লক্ষ্য কৰিব অলছ', টু, এজ ৱেল আমি একেটা চেণ্টেন্সতে ইউজ কৰিছোঁ অৰ্থত ময়ো আহি আছোঁ। ডেট মিনছ এইটো আমি 3 ধৰণে লিখিব পাৰোঁ। চ' আই এম অলছ' কামিং, আই এম কামিং টু, আই এম কামিং এজ ৱেল। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক তুমিও আহি আছা নেকি, তুমিও আহি আছা নেকি। এই বাক্যটো চাওক আমি ইণ্টাৰগেটিভ, এই বাক্যটো আমি কুৱেশ্যন সুধিছোঁ যে তুমিও আহি আছা নেকি, ইণ্টাৰগেটিভ চেণ্টেন্স হয় এইটো, প্ৰশ্ন সোধা বাক্য। চ' এই বাক্যটো আমি এনেকৈ ক'ব পাৰোঁ যে আৰ ইউ অলছ' কামিং, আৰ ইউ অলছ' কামিং, আমি অলছ' ইউজ কৰিলোঁ। আকৌ আৰ ইউ কামিং এজ ৱেল এই ধৰণেও আমি ক'ব পাৰোঁ। আকৌ আৰ ইউ কামিং টু আমি এই ধৰণৰ বাক্যটো ক'ব পাৰোঁ। অৱশ্য লক্ষ্য কৰিব মই প্ৰথমতে লিখিছিলোঁ যে অলছ' টু এজ ৱেল আমি পজিটিভ বা ইণ্টাৰগেটিভ চেণ্টেন্সত ইউজ কৰিব পাৰোঁ। চ' এইটো আমি পজিটিভ চেণ্টেন্সত ইউজ কৰিলোঁ। আকৌ ইয়াত আমি চ' 1 নম্বৰটোত আমি পজিটিভ হিচাপে ইউজ কৰিলোঁ। আকৌ 2 নম্বৰ চেণ্টেন্সত লক্ষ্য কৰক যে আমি অলছ' এজ ৱেল টু ইণ্টাৰগেটিভ চেণ্টেন্সত ইউজ কৰিলোঁ। আকৌ 3 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰক তেওঁ আহি থকা নাই, ডেট মিনছ তেওঁ আহি থকা নাই। এই বাক্যটো আমি এনেকৈ ক'ব পাৰোঁ যে হি ইজ নট কামিং এইডাৰ, হি ইজ নট কামিং এইডাৰ, ডেট মিনছ আহি থকা নাই। এইটো কণ্টিনিউৱাছ টেন্সতে বুজাইছে, আকৌ নেগেটিভ চেণ্টেন্সত বুজাইছে। চ' এই বাক্যটো আমি এনেকৈ ক'ম যে হি ইজ নট কামিং এইডাৰ। আকৌ এই বাক্যটোকে আমি এনেকৈ ক'ব পাৰোঁ যে ইভেন হি ইজ নট কামিং, ইভেন হি ইজ নট কামিং। তো ইভেনটো আমি আগত লগাই দিছোঁ যে ইভেন হি ইজ নট কামিং। তো ইয়াতে এটা বস্তু লক্ষ্য কৰিব যে ইভেন নাইবা এইডাৰ, যে ইভেনটো আমি পজিটিভ এণ্ড নেগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰোঁ। চ' ইভেনটো ইয়াত আমি নেগেটিভ চেণ্টেন্সত ইউজ কৰিলোঁ যে ইভেন হি ইজ নট কামিং, নেগেটিভ চেণ্টেন্স হয় এইটো। চ' ইয়াত আমি ইভেন ইউজ কৰিছোঁ। আকৌ এইডাৰটো চাওক যে হি ইজ নট কামিং, এইডাৰটো আমি নেগেটিভ নাইবা নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰিব পাৰোঁ। চ' এইডাৰটো আমি নেগেটিভ চেণ্টেন্সত ব্যৱহাৰ কৰিলোঁ, হি ইজ নট কামিং। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক তুমিও যাব নোৱাৰা নেকি, তুমিও। চব প্ৰত্যেকটো বাক্যতে ইয়াতে লাগি আছে। চ' এই ধৰণৰ বাক্যবিলাকত আমি এই 5টা যিকোনো এটা ইউজ কৰিব লাগিব। আকৌ ক'ত কেতিয়া কেনেকৈ ইউজ কৰিব লাগে আমি এক্সাম্পলবিলাক চাই আছোঁ। আকৌ কেইটামান সহজ সূত্ৰৰ সহায়ত আমি বুজিবলৈ
চেষ্টা কৰিম, মনত ৰাখিবলৈ চেষ্টা কৰিম। এতিয়া 4 নম্বৰটোলৈ লক্ষ্য কৰক, তুমিও যাব নোৱাৰা নেকি? তুমিও, ডেট মিনছ এই বাক্যটোতো লক্ষ্য কৰক, তুমি অ এটা আহি গৈছে। আকৌ এই বাক্যটো লক্ষ্য কৰক যে নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্সত আছে, কুৱেশ্যনত দিছে, আকৌ বাক্যটো নেগেটিভতো আছে। চ' এইটোত আমি এইডাৰ ইউজ কৰিব লাগিব, যে এইডাৰটো আমি নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্স হ'লে ইউজ কৰিব লাগে। চ' এই বাক্যটো আমি এনেকৈ ক'ব লাগিব যে কেন নট ইউ গ' এইডাৰ, কেন নট ইউ গ' এইডাৰ। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক, আমিও আহিব নোৱাৰোঁ নেকি? ডেট মিনছ আমিও অ এটা আহি গ'ল। চ' এই বাক্যটোতো আমি এনেকৈ ক'ব পাৰোঁ যে নেগেটিভ ইণ্টাৰগেটিভ চেণ্টেন্স হয় এইটো। চ' এইটো আমি এনেকৈ ক'ব লাগিব, কেন্ট উই কাম এইডাৰ, কেন নট, ডেট মিনছ কেন্ট, এইটো আমি শ্বৰ্ট ফৰ্মত কৈছোঁ, কেন নট উই কাম এইডাৰ, ডেট মিনছ কেন্ট উই কাম এইডাৰ, যে আমিও আহিব নোৱাৰোঁ নেকি? তো নিশ্চয় বুজিব পাৰিছে বন্ধুসকলে। এই 5টা ৱৰ্ড আমি ক'ত কেনেকৈ ইউজ কৰিব পাৰোঁ তাক মই দেখুৱাই দিছোঁ। ইয়াতে লিখিছোঁ প্লেচমেণ্ট অফ, ডেট মিনছ আমি বাক্যটোৰ ক'ত ইউজ কৰিম তাক মই ইয়াত দেখুৱাই দিছোঁ। ইয়াতে লক্ষ্য কৰক, মই লিখিছোঁ অলছ' টু এজ ৱেল ইভেন এইডাৰ। প্ৰথমতে মই অলছ'টো দেখুৱাই দি আছোঁ। ইয়াতে লক্ষ্য কৰক, সদায় বাক্যৰ মাজত হয়, ডেট মিনছ অলছ'টো সদায় বাক্যৰ মাজত ইউজ হ'ব। আকৌ মই ইয়াতে দুটা ফৰ্মুলা দেখিছোঁ, লক্ষ্য কৰিব যে প্ৰথমতে আমি ছাবজেক্ট দিব লাগে, তাৰপিছত হেল্পিং ভাৰ্ব, তাৰপিছত অলছ', তাৰপিছত অবজেক্ট। ডেট মিনছ যেতিয়া আমি বাক্য এটাত হেল্পিং ভাৰ্ব পাওঁ তেতিয়া অলছ'টো হেল্পিং ভাৰ্বৰ পিছত ইউজ কৰিব লাগিব। ইয়াতে লক্ষ্য কৰক, আই এম অলছ', ডেট মিনছ অলছ'টো আমি হেল্পিং ভাৰ্বৰ পিছত ইউজ কৰিছোঁ। তো নিশ্চয় বুজিব পাৰিছে যে অলছ'টো আমি হেল্পিং ভাৰ্বৰ পিছত ইউজ কৰোঁ। আকৌ এই ফৰ্মুলাটোলৈ লক্ষ্য কৰক যে ছাবজেক্টৰ পিছত অলছ' যেতিয়া আমি ইউজ কৰিব লাগিব তেতিয়া মেইন ভাৰ্বৰ আগত ইউজ কৰিব লাগিব। ডেট মিনছ বাক্যটোত যেতিয়া মেইন ভাৰ্ব থাকে তেতিয়া মেইন ভাৰ্বৰ আগত আমি অলছ' ইউজ কৰোঁ, তাৰপিছত ছাবজেক্টটো লগাই দিওঁ। তো নিশ্চয় বুজিব পাৰিব। এই উদাহৰণ দুটালৈ লক্ষ্য কৰক যে ময়ো এইটো কৰিব পাৰোঁ, ডেট মিনছ ময়ো অ এটা আহি গ'ল। চ' এই বাক্যটো আমি এনেকৈ ক'ব লাগিব যে আই কেন অলছ' ডু দিছ। কেনটো হৈছে হেল্পিং ভাৰ্ব, চ' কেনৰ পিছত আমি অলছ' লগাই দিলোঁ, ভাৰ্ব লগাই দিলোঁ, আকৌ অবজেক্ট লগাই দিলোঁ। আই কেন অলছ' ডু দিছ, মই এইটো কৰিব পাৰোঁ। হি কেন অলছ' ডু দিছ, তেওঁ এইটো কৰিব পাৰে। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক, ময়ো লিখিবলৈ ভাল পাওঁ, এই বাক্যটোত লক্ষ্য কৰিব যে অলছ'টো আমি ছাবজেক্টৰ পিছত লগাই দিছোঁ, কাৰণ ইয়াত মেইন ভাৰ্ব আছে লাইকটো হৈছে মেইন ভাৰ্ব, প্ৰিন্সিপল ভাৰ্ব। চ' এইটো ফৰ্মুলা আমি ইউজ কৰিছোঁ। চ' আমি 2 নম্বৰ ফৰ্মুলাটো ইউজ কৰিছোঁ যে মেইন ভাৰ্বৰ আগত আমি অলছ'টো ইউজ কৰিছোঁ। চ' এই বাক্যটো আমি এনেকৈ লিখিছোঁ যে আই অলছ' লাইক ৰাইটিং, ময়ো লিখিবলৈ ভাল পাওঁ। আমি মেইন ভাৰ্বৰ আগত অলছ' ইউজ কৰিলোঁ। আকৌ প্ৰথম বাক্যটোত আমি হেল্পিং ভাৰ্বৰ পিছত অলছ'টো ইউজ কৰিলোঁ। আকৌ অলছ'টো লক্ষ্য কৰক যে বাক্যটোৰ মাজত ইউজ কৰিছোঁ। আকৌ এইটোলৈ লক্ষ্য কৰক, হি অলছ' লাইক চুইমিং, ডেট মিনছ লাইকটো হৈছে মেইন ভাৰ্ব, প্ৰিন্সিপল ভাৰ্ব। তো ইয়াৰ আগত আমি অলছ' ইউজ কৰিছোঁ যে হি অলছ' লাইক চুইমিং, তেওঁ সাঁতুৰিবলৈ ভাল পায়, তো আমি কি বুজি পালোঁ যে বাক্য এটাত ব্যৱহাৰ কৰিবলৈ আমি এই 5টা ৱৰ্ড অলছ', টু, এজ ৱেল, ইভেন এইডাৰ, এই 5টা ৱৰ্ড আমি ইউজ কৰোঁ। আকৌ কেনেকৈ ইউজ কৰোঁ আমি বুজিবলৈ চেষ্টা কৰিলোঁ। এতিয়া আমি টু, এজ ৱেল, ইভেন এইডাৰ বাক্যটো ক'ত কেনেকৈ ইউজ কৰিব লাগে তাক আমি ফৰ্মুলাৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ। ৰাহুল ইজ কামিং টু, ইয়াতে আমি টু ইউজ কৰিলোঁ। আকৌ এইটোলৈ লওক, ৰাহুল ইজ গোয়িং এজ ৱেল, আমি এজ ৱেলো ইউজ কৰিব পাৰোঁ, ৰাহুল ইজ গোয়িং এজ ৱেল। আকৌ ৰাহুল ইজ নট কামিং এইডাৰ, যে ৰাহুলো আহি থকা নাই। চ' আমি বাক্যবিলাকৰ শেষত টু, এজ ৱেল, এইডাৰ এনেকৈ ইউজ কৰিব লাগে। আকৌ ইভেনটো আমি সদায় বাক্যৰ প্ৰথমতে ব্যৱহাৰ কৰোঁ, যে বাক্যৰ প্ৰথমত ইভেনটো ইউজ কৰিব লাগে। আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক যে ইভেন আই এম ৰিডিং, যে ময়ো পঢ়ি আছোঁ, ইভেন আই এম ৰিডিং, ময়ো পঢ়ি আছোঁ। যে ইভেন আই এম নট ৰিডিং, যে ময়ো পঢ়ি থকা নাই, ডেট মিনছ কণ্টিনিউৱাছ টেন্সত বুজাইছে। আকৌ নেগেটিভ চেণ্টেন্সত এই বাক্যটো আমি লিখিলোঁ যে ইভেন আই এম নট ৰিডিং। যেতিয়া আপোনালোকে ইভেন ইউজ কৰিব বাক্যটো প্ৰথমতে ইউজ কৰিব, আকৌ টু, এজ ৱেল, এইডাৰ বাক্যৰ শেষত ইউজ কৰিব, আকৌ অলছ'টো আমি বাক্যৰ মাজত ইউজ কৰোঁ। তো নিশ্চয় বুজি পৰিছে। তো ভিডিঅ'টো যদি ভাল লাগে, কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক, আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক, আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক।